আজিৰে পৰা খোল খালে ৰাজ্যৰ বিদ্যালয়সমূহ। সম্পূৰ্ণ কোভিড বিধি মানি আৰম্ভ হৈছে পাঠদান। প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ আৰম্ভ হ'ল পাঠদান। প্ৰথম, দ্বিতীয়, তৃতীয় শ্ৰেণীৰ মঙলবাৰ, বৃহস্পতিবাৰ, শনিবাৰে হ'ব পাঠদান। চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ সোমবাৰ, বুধবাৰ আৰু শুক্ৰবাৰে হ'ব পাঠদান। প্ৰথম দিনটোত বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হেৰেঙা। ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হেৰেঙা যদিও সম্পূৰ্ণ কোভিড বিধি মানি প্ৰতিখন বিদ্যালয়ত আৰম্ভ হৈছে পাঠদান। বিগত ন মাহৰ পিছত বিদ্যালয়ত ছাত্ৰ ছাত্ৰীক লগ পাই উৎফুল্লিত শিক্ষক শিক্ষয়িত্ৰীসকল। পুৱা ন বজাৰ পৰা দুপৰীয়া 1:45 হ'ব পাঠদান। আজিৰ পৰা যে মানে ক্লাছ ওৱানৰ পৰা ক্লাছ ফাইভলৈকে আমি যিটো পাঠদান কাৰ্যসূচী আৰম্ভ কৰিছোঁ, তাৰ কাৰণে আমি গোটেই স্কুলটো চেনিটাইজ কৰিছোঁ আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ হাত ধোৱাৰ কাৰণে চাবোন, চেনিটাইজাৰ বা হেণ্ড ৱাশ ইত্যাদি আমি পৰ্যাপ্ত কৰিছোঁ আৰু সিহঁতে যাতে ভালকৈ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ ক্লাছত বহিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছোঁ আৰু প্ৰতিটো বেঞ্চত যাতে কোভিড প্ৰট'কল মানি তেওঁলোকে ডিষ্টেন্স মেইনটেইন কৰি পাঠদান কাৰ্য অন্তৰ্ভুক্ত হয় আমি তেনেকৈ। নাই নাই একো নাই, নাই একো কৰা নাই, কোনো একো কি কৰাও নাই, সঁহাৰি দিছে সকলোৱে আৰু অলৰেডি আমি 6-7-8 ক্লাছ আৰম্ভ হৈ গৈছে, দুমাহ চলিলে নহয় সেইকাৰণে আৰু তেনেকুৱা একো অসুবিধা হোৱা নাই। ইফালে নতুন বছৰ, ইফালে কৰোণাৰ মহামাৰী, কামনা কি কৰে? ভাবিছোঁ এইটো সব নিৰ্মূল হৈ যাব আৰু সকলোৱে কৰোণামুক্ত আমি এটা পৃথিৱী পাম বুলি আশা কৰিছোঁ। পৰা ষ্টাৰ্ট হৈছে ক্লাছ? আচ্ছা আচ্ছা, নাই নতুন বছৰত আজিৰ পৰা ষ্টাৰ্ট হ'ল। কেনে অনুভৱ হৈছে, কেনে লাগিছে এতিয়া? বহুত দিন স্কুল বন্ধ আছিল নে? ভালকৈ কেনে লাগিছে? বন্ধ আছিল না বহুত দিন? কিমান দিন বন্ধ আছিল? আজি নতুনকৈ আৰম্ভ হ'ল পাঠদান, ভাল লাগি আছে। কি কি ব্যৱস্থা লোৱা হৈছে এই কৰোণাক লৈ, কি কি নিৰ্দেশ দিছে স্কুলে? স্কুলৰ ফালৰ পৰা মাস্ক পিন্ধা, চেনিটাইজাৰ ইউজ কৰা, কি কি ব্যৱস্থা ল'ব কৈছে? কোৱা, স্কুলত কি কি কৰা হয়? দূৰত্ব বজাই ৰাখিব লাগিব, ছ'চিয়েল ডিষ্টেন্স, ঠিক আছে। ইয়াৰ পিছত আমাৰ স্কুলখন খুলিছে আজি মানে জানুৱাৰী 1 তাৰিখ, নতুন বছৰৰ পৰা আমাৰ স্কুলখন মানে আৰম্ভ হৈছে। আমাৰ খুব ভালেই লাগিছে কাৰণ লকডাউনত থাকি থাকি আমাৰ মনটো কেতিয়াবা বেয়া হৈছে, আমনি লাগিছে, বিৰক্তি লাগিছে আৰু আমাৰ ষ্টুডেণ্টসকলৰ যিখিনি মানে শিক্ষাৰ ক্ষেত্ৰত যিটো অৱনতি হৈছে সেইটো আমি ভাবোঁ মানে নতুন বছৰৰ পৰা যাতে সেইটো আৰু নাথাকে আৰু মানে আমাৰ কোভিডৰ যিটো মানে অশান্তি আছিল মানে সেইটো কৈ পাৰোঁ এক প্ৰকাৰ অশান্তি, ভয় ভয়তা, সেইটো যাতে আৰু নতুনকৈ নাহে আমাৰ মাজত সেইখিনি আমি কামনা কৰিছোঁ। নতুন ধুবুৰীৰ পৰা ছয়িদুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।